মই এবছৰ এখন চিনেমা কৰিছিলোঁ ৰঙীন। তোমালোকে চাবলৈ নাই পোৱা গম পাইছোঁ বাৰু, যিহেতু তোমালোকে জানা অসমত চিনেমা ইণ্ডাষ্ট্ৰিটো খুব বেয়া, এতিয়া দুৰ্যোগপূৰ্ণ অৱস্থাত আছে। তো অসমীয়া চিনেমাখন আমাৰ অসমৰ হলত চলাবলৈ ইমান সহজ নহয়। তো এইবছৰ সেই চিনেমাখনৰ এটা গান মই গুণগুণাই দিব খুজিছোঁ। এইটো মই গোৱা নহয়, বিকশিতা বুলি মোৰ এজনী ভণ্টিয়ে গাইছে। এইটো চালোঁ ইমান ধুনীয়া, সঁচাকৈ মানিবলগীয়া। অসমৰ বিভিন্ন প্ৰান্তলৈ গৈছোঁ, বহুকেইখন কলেজত গৈছোঁ, কিন্তু তোমালোকৰ কলেজখনো কিন্তু অলপ বেলেগ ধৰণৰ কলেজ, কিন্তু দেখিবলৈ বহুত ধুনীয়া, পৰিৱেশটো বহুত ধুনীয়া। দিহিঙৰ বাৰীৰ বুকুৰ চকুখন তোৰে চকু চবে চাই ঘাটৰ লৈ যা চেঙাই মতৰীয়া পিঠিত লৈ বলিয়া চৰাই দিহিঙৰ বাৰীৰ বুকুৰ চকুখন তোৰে চকু চবে চাই ঘাটলে মাৰিবি ধৰাই চবে চাই ঘাটলে মাৰিবি একেলগে নাচিম, একেলগে গাম। ৰেডি নে?